हेलो फ्रेंड्स, वेलकम टू बेटर लाइफ। मैं पम्पी स्वागत जानसो। आज आपल खूब एविध धुनिया रेसिपी लिखी। आज मैं लिखी कुसियार जालुकिया जोल। एक कुसियार आसलते खा लगे, हिमोग्लोबिन कम हम डॉक्टर दिए खूब भल है। और मैं जालुक दी बनम, खूब धुनिया है। इतना आक रेसिपिविद प्रथम मैं कुसियार जालुकिया जोल बनबले कि मोक उपादान लगे मैं उपादानी आपको देखा लो। मैं इतना कुसिया लैसो, कुसिया तो अलग সৰু সৰু টুকুৰা কৰি মই কাটি লৈছো। আৰু এটা আলু সৰু সৰু টুকুৰা কৰি মই কাটি লৈছো। আৰু অকণমান পিয়াজ মই মিহি মিহি কৈ পিয়াজ কাটি লৈছো। আৰু আদা নহৰু খুন্দি লৈছো, থেতেলি লৈছো। আসলে খুন্দনাত এদৰে খুন্দি ললে খুব ধুনিয়া হয় টেষ্টটো। আৰু লগতে অকণমান তেজপাত, শুকান জলকীয়া আৰু সৰু সৰু মেম জলকীয়া বুলি কওঁ আমি, খুদ জলকীয়া বুলিও কওঁ, হে খুদ জলকীয়া লৈছোঁ। আৰু লগতে লৈছোঁ ইলাচি আৰু অকণমান ডালচেনি। আৰু লৈছোঁ মই মানধনিয়া পাত। আৰু মই লৈছোঁ জালুক, অকণমান মিট মচলা, অলপমান জিৰা গুড়ি, নিমখ, হালধি আৰু মিঠাতেল। এইখিনি উপাদানেই মোক লাগিব। এতিয়া মই কেনেদৰে বনাবলৈ পদ্ধতিসমূহ দেখাওঁ। এতিয়া প্ৰথমে মই এই কুচিয়াখিনি এটা বাউলত লৈ লৈছোঁ। তাতে নিমখ, হালধি, জিৰা গুড়া, জলকীয়া গুড়া আৰু লগতে জালুকৰ গুড়া, সেইখিনি অকণমান দি লৈছোঁ। মিহি মিহিকৈ কটা আলুখিনিও দি দিছোঁ। মিঠাতেল অকণমান দি ভালদৰে সানি লৈছোঁ। এতিয়া মই এখন গেছত কেৰাহী পাতিছোঁ আৰু এয়া কেৰাহী প্ৰায় গৰম হৈছে। তাতে মই তেল দি দিছোঁ আৰু তেলতে মই তেজপাত, শুকান জলকীয়া আৰু ইলাচি আৰু ডালচেনি দি দিছোঁ, ডালচেনি টুকুৰা দি দিছোঁ। প্ৰায় ক'লা পৰি আহিছে। এতিয়া মই যিখিনি কাটি লৈছিলোঁ মিহিকৈ কাটি ৰখা পিঁয়াজখিনি দি দিছোঁ আৰু লগতে আদা নহৰু আৰু সৰু জলকীয়াকেইটা দি দিছোঁ। আৰু খুব ভালদৰে মই লৰাই দিছোঁ যাতে ভাজ খায়। আৰু অকণমান ৰঙচুৱা হোৱালৈকে পিঁয়াজখিনি মই ভাজিছোঁ। এতিয়া প্ৰায় পিঁয়াজখিনি ৰঙচুৱা হৈ গৈছে। মই এতিয়া যিখিনি মচলাখিনি লৈছিলোঁ কুচিয়াখিনি, সেই কুচিয়াখিনি ইয়াতে দি দিছোঁ। ভালদৰে হেতাৰে মই লৰাই দিছোঁ যাতে মচলাখিনি সকলোতে সোমাই যায়। আৰু প্ৰায় মই 10-15 মিনিটমান সময় এইদৰে গেছৰ ফ্লেম চিমত ৰাখি মই ভাজি থাকিম। আৰু মই গেছৰ ফ্লেমটো কমাই দি মই এতিয়া ঢাকোন লগাই দিছোঁ। এয়া প্ৰায় 10-15 মিনিটমান সময় হৈ গৈছে। এয়া চাওক, খুব ধুনীয়াকৈ কুচিয়াখিনি ভাজ খাইছে, তেল এৰি গৈছে। যিহেতু মাংসৰ নিচিনা হয় গ্ৰেভি বনাম মই অকণমান। এয়া এতিয়া মই অলপমান হিচাপ অনুসৰি ইয়াত পানী যোগ কৰি দিছোঁ আৰু পুনৰবাৰ মই ভালদৰে আটাইখিনি বস্তু ভালদৰে লৰাই লৈছোঁ। লৰাই আকৌ ঢাকোন মাৰি দিছোঁ। এতিয়া প্ৰায় আকৌ 10 মিনিটমান সময় এইদৰে ঢাকোন মাৰি মই সিজিবলৈ দিলোঁ। এতিয়া প্ৰায় ঢাকোন মই দাঙিছোঁ আৰু এয়া আলু আৰু কুচিয়াখিনি খুব ধুনীয়াকৈ সিজি গৈছে। গেছটো অফ কৰি দিছোঁ যিহেতু আমাৰ কুচিয়াৰ জালুকীয়া আঞ্জাখন সম্পূৰ্ণভাৱে প্ৰস্তুত হৈ গৈছে। এতিয়া মই গৰম ভাতৰ লগত এইদৰে পৰিৱেশন কৰিছোঁ। আপোনালোকে এইদৰে জালুকীয়া কুচিয়া আঞ্জাখন বনাই খাই চাব, খুব ভাল লাগে। আৰু যিহেতু হিমগ্ল'বিন কম হ'লেও খাব লাগে, সেয়ে খাব। আৰু এইদৰে জালুকীয়া জোলখন খাই খুব ভাল লাগে। আৰু বিশেষকৈ অলপ আমাৰ ঠাণ্ডা দিনত এনেকুৱা জালুকীয়া বস্তু খাবলৈও মন যায়, সেইদৰে আপোনালোকে বনাই খাই চাব।
করছো আজি নিশ্চয় কুশিয়ার জালুকিয়া জোলের যে রেসিপি দিল আপনার ভাল লাগিব। এদরে আপনাদের বনায় খাই চাব, খুব ভাল হয় খাবলে। আর আমার চ্যানেল বেটার লাইফ উইথ পম্পী মিতালী চাই থাকিব, আমার নতুন নতুন ভিডিওবোৰ আপোনালোকে পাই থাকিব। সেইটো কাৰণে আপোনালোকে বেল আইকনটো প্রেস কৰি দিব আৰু লগতে আপোনালোকৰ ধুনীয়া ধুনীয়া কমেন্টবোৰ কৰিব, আমি উৎসাহিত হওঁ। আৰু মই পম্পী নতুন নতুন ৰেচিপি লৈ আহি থাকিম। আজিলৈ আহোঁ, ধন্যবাদ।